আখন আজিৰ পৰা যদি এবিলাক ভিডিও বনা নহয় কি হ'ব আজি ফুল্লি ভিডিও হ'ব ধামাকা আৰু ফুল্লি ভিডিও যদি তোমালোকে চাই যদি বেয়া পোৱা কমেণ্ট কৰি জনাবা আৰু যদি ভাল লাগে লাইকটো কৰি দিবা আৰু কোনোবাই যদি গাত পাতি লৈ ল'বা কাৰণ মই কাকো ঘেণ্টা খাটি নকৰোঁ কি হ'ব আঁঠু কৰাই থম ৰাস্তাত চিনি পোৱা নাই বন্ধুসকল আমাৰ মহিম খুৰীক বোলে কাণত আঁঠুকাই ৰাখিব সেইজন কোন তোমালোকে নাজানা কাৰণ সেইজন হৈছে মুকুল বন্ধুসকল তোমালোকে অকণমান ধৈৰ্য ধৰা কাৰণ পিকচাৰ আহি বাকী বন্ধুসকল আজি আমাৰ মহিম খুৰী ফাটি গ'ল মানে আঁঠুকাই দিলে আৰু মহিম খুৰী ফাটি গ'ল কি নাজানা দিলে গালি আজি ইয়াক পাইছো আখন আজিৰ পৰা যদি এইবিলাক ভিডিঅ' বনা নহয় কি হ'ব আঁঠু কৰাই থম ৰাস্তাত চিনি পোৱা নাই বন্ধুসকল আমাৰ মহিম খুৰীক আঁঠুহে কৰাব কিন্তু কিয় কৰাব আরে দেবা ইয়ে গড়বড়ে বাবা মিউজিক হোস্টেল ডরপোক মেদান ছোড়কে ভাগ রে ভিডিও করবি না আজি পুরা পুলিশ নহয় গাঁড় ফটে তো ফটে বন্ধুসকল ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবা আৰু তোমালোকে ভিডিঅ'বিলাক লাইকটো নকৰা লাইকটো কৰি দিবা আজি অকল নতুনকৈ আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু বেল আইকনটো অল কৰি দিবা আৰু আজিৰ ভিডিঅ' এৰিছোঁ ছয় অসম আজিমাৰ পৰা ভিডিঅ'টি শ্বেয়াৰ কৰিবা।